আপোনাৰ কি ল' বেক পেইন হৈছে নেকি? এই ল' বেক পেইন কঁকালৰ বিষৰ কাৰণে আপোনাৰ দৈনন্দিন কাম কাজ কৰাত বাধা আহিছে নেকি? তো বন্ধুসকল, আপুনি নাভাবিব যে এই কঁকালৰ বিষ অকল আপুনিহে ভুগি আছে। বন্ধুসকল, আপোনাৰ ওচৰে পাজৰে প্ৰায় 10জন মানুহৰ এজন মানুহৰ কিন্তু এই কঁকালৰ বিষ হৈ থাকে। গতিকে আপোনাৰহে হৈছে, বেলেগৰ নহয়। কঁকালৰ বিষ তেনেকুৱা নহয়, এইটো একেবাৰে কমন বেমাৰ। আৰু এই বেমাৰটো কেনেকৈ 3 দিনতে আপুনি ঠিক কৰিব পাৰিব, 3 দিন পিছতে কেনেকৈ আপুনি দৈনন্দিন কাম কাজ কৰিব পাৰিব, সেই গোটেইখিনি কথা, অৰ্থাৎ ইয়াৰ কাৰণ, লক্ষণ, চিকিৎসা আৰু ভৱিষ্যতে আপোনাক কেনেকৈ এই কঁকালৰ বিষ ল' বেক পেইন নোহোৱাকৈ আপুনি ৰাখিব, এই গোটেইখিনি কথা প্ৰায় 4-5 মিনিটৰ ভিতৰত মই গোটেইখিনি কথা আপোনালোকক বুজাই দিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। চ' বন্ধুসকল, এই ভিডিঅ'টোত আমি থুলমূলকৈ কি কথা আলোচনা কৰিম সেইখিনি মই আপোনালোকক জাষ্ট 1 মিনিটৰ ভিতৰত সেই কথাখিনি কৈ দিওঁ যে আমি এই কঁকালৰ বিষ আমাৰ যে হাড়ৰ মাজত হয়, কেনেকৈ হয়, কি কাৰণত হয়, সেই কথাটো ক'ম। ইয়াৰ পিছত আমি আলোচনা কৰিম আৰু এই কঁকালৰ বিষ যদি আপোনাৰ হৈ যায় তেনেহ'লে সেই ক্ষেত্ৰত কি ঔষধ খাব লাগিব, কেনেকৈ এইটো মেনেজ কৰিব লাগিব, সেই কথাটো আলোচনা কৰিম। আৰু ইয়াৰ লগতে আপোনালোকৰ লগত আলোচনা কৰিম কাৰণৰ কথা। ইয়াৰ কাৰণবিলাক কিন্তু দৰকাৰী কথা, এইখিনি জানিব লাগিব কি কাৰণত হ'ব পাৰে। আৰু ইয়াৰ লগতে আপোনালোকৰ লগত আলোচনা কৰিম যে ইয়াৰ চাইন চিমটমছ, ইয়াৰ লক্ষণবিলাক কেনেকৈ আপোনালোক দেখা দিব। যেতিয়া কঁকালৰ বিষ হ'ব প্ৰথম লক্ষণবিলাক কেনেকুৱা ধৰণৰ হ'ব পাৰে সেই কথাটো আলোচনা কৰিম। আৰু লগতে এই বেমাৰটো আপুনি নোহোৱাকৈ কেনেকৈ ৰাখিব, কি ৰিস্ক হ'ব পাৰে, ৰিস্ক ফেক্টৰ কি থাকিব পাৰে সেই কথাটো আলোচনা কৰিম। আৰু এইটো নোহোৱাকৈ কেনেকৈ ৰাখিব সেই কথাটো আলোচনা কৰিম। চ' বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থাকক। চ' বন্ধুসকল, এই কঁকালৰ বিষৰ লক্ষণ, চাইন আৰু চিমটমছ কেনেকুৱা হ'ব পাৰে। বহুতে মোক সোধে, ছাৰ হাউ টু প্ৰিভেণ্ট ল' বেক পেইন। চ' বন্ধুসকল, প্ৰথমতে আমি জানিব লাগিব এই বেক পেইনৰ লক্ষণবিলাক কেনেকুৱা হ'ব পাৰে। পেইন ষ্টাৰ্ট ছাডেনলি। বন্ধুসকল, এই বেক পেইনৰ পেইনটো তৎক্ষণাত আৰম্ভ হয়। ছাপ'জ আপুনি বহি আছিল, থিয় হ'লে ঘপককৈ বিষটো আৰম্ভ হৈ গ'ল, টিকিটকৈ এটা মাত উঠি গ'ল, আপোনাৰ কঁকালৰ বিষ আৰম্ভ হৈ গ'ল। হয়তো কিবা কাম কৰি আছিল, তৎক্ষণাত বিষটো আহি গ'ল। হয়তো আপুনি ৰাতি টোপনি মাৰি আছিল, বিচনাৰ পৰা ৰাতিপুৱা উঠোতে তৎক্ষণাত কঁকালৰ বিষটো আৰম্ভ হ'ল। এনেকৈ পেইনটো খুব ছাডেনলি আৰম্ভ হৈ যায়। আৰু এই পেইনটো কিছুমানৰ 6 উইক, 1.5 মাহলৈকে থাকিব পাৰে। আৰু এইটোক আমি একিউট পেইন বুলি কওঁ। যাৰ প্ৰায় 1.5 মাহমানলৈ থাকে তাক একিউট পেইন বুলি কওঁ। যাৰ 3 মাহলৈকে, বহুদিনলৈকে পেইনটো থাকে তাক আমি ক্ৰনিক পেইন বুলি কওঁ। সাধাৰণতে বন্ধুসকল, এই বিষটো আমি প্ৰায় 100জনৰ ভিতৰত 99 জনৰে আমি খুব সাধাৰণ কিছু ট্ৰিটমেণ্টৰ জৰিয়তে আমি কিন্তু ঠিক কৰিব পাৰোঁ। বাকী এজনৰ হয়তো এক্সৰে বা অন্য যিবিলাক ডায়েগনচিছ টেষ্ট আছে, CT স্কেন, MRI এইবিলাক কৰিব লাগিব পাৰে। কিন্তু বেছিভাগৰে 99 জনৰে 100ৰ ভিতৰত এই সৰু চিকিৎসা কিছুমান লৈ আমাৰ কিন্তু এই বেক পেইনৰ চিকিৎসা আমি খুব ধুনীয়াকৈ কৰিব পাৰোঁ। এইবাৰ আমি আলোচনা কৰিম এই বেক পেইন কি কাৰণত হয়। কাৰণকেইটা কিন্তু আপুনি জানিব লাগিব। ট্ৰিটমেণ্টৰ কথা মই কৈ আছোঁ, ট্ৰিটমেণ্টখিনি জনাৰ আগতে কাৰণখিনি কিন্তু আমি জানিব লাগিব। প্ৰথম কাৰণ হ'ল বন্ধুসকল, হয়তো আপোনাৰ কঁকালত ইঞ্জুৰি হৈছে, ক'ৰবাত লাগি গ'ল, ক'ৰবাৰ পৰা পৰি গ'ল বা ক'ৰবাত ফ্ৰেকচাৰ হৈ গ'ল, তেনেকুৱা আপোনাৰ ইঞ্জুৰি হ'ব পাৰে। বা হয়তো আপুনি খুব শকত হোৱাৰ কাৰণে কি হ'ল যে বেছি ৱেইটটো আমাৰ এই জইণ্টবিলাকে কৰিব লগা হ'ল, যাৰ কাৰণে সেই জইণ্টৰ মাজত কিছু অসুবিধা হৈ গ'ল। বন্ধুসকল, আপোনালোকে এই যে মই আমাৰ যিটো পিঠিৰ হাড় আছে, ৰাজহাড় আছে, ৰাজহাড়ৰ 33টা টুকুৰা থাকে। আৰু এই টুকুৰাবোৰৰ মাজে এই টুকুৰাটোৰ লগত এই টুকুৰাটো যাতে লগ নালাগে, আমাৰ কিছুমান ডিস্ক থাকে। এই ডিস্কবিলাক কেতিয়াবা কি হয়, আমাৰ শ্লিপ হৈ যাব পাৰে, যাক শ্লিপ ডিস্ক বুলি কোৱা হয়। চ' এনেকুৱা হ'লেও কিন্তু আপোনাৰ ল' বেক পেইন হ'ব। যদি আপোনাৰ কঁকালত হয় ল' বেক পেইন হ'ব, বা আপোনাৰ পিঠিটো হ'ব পাৰে, পিঠিত যদি শ্লিপ হৈ যায় পিঠিটো হ'ব পাৰে। আজি আমি ল' বেক পেইনৰ কথা ক'ম। গতিকে যদি ক'ৰবাত আপুনি দুখ পাইছিল বা আপোনাৰ যদি ক'ৰবাত লাগি গ'ল, বা এনেকুৱা হ'ব পাৰে যে অকুপেশ্যনেল কিবা হিষ্ট্ৰী আছে, যে আপুনি এনেকুৱা কাম কৰে যে গধুৰ বস্তু আপুনি দাঙিব লাগে বা গধুৰ বস্তু আপুনি টানিব লাগে, তেনেকুৱা হ'ব পাৰে। বা ইনফেকশ্যন হ'ব পাৰে। আপোনাৰ কঁকালৰ যিখিনি আপোনাৰ হাড় আছে, সেই হাড়ৰ ওচৰে পাজৰে থকা যিখিনি মাংসপেশী আছে বা লিগামেণ্ট আছে, তাত যদি ইনফেকশ্যন হৈ যায়, বা কঁকালৰ সেই জইণ্টতে যদি কিবা ইনফেকশ্যন হয়, তেনেকুৱা হ'ব পাৰে। বা কঁকালৰ মাংসপেশীখিনি যদি স্পাজম হৈ যায়, ষ্ট্ৰেইন হৈ যায়, লিগামেণ্টৰ কিবা অসুবিধা হয়, বা ডিজেনেৰেশ্যন হ'ব পাৰে, কিছুমান চেণ্ডেজ আহিব পাৰে, বা হাড়বিলাক হৈ যাব পাৰে। বয়স যোৱাৰ লগে লগে কিছুমানৰ
হাড়বিলাক হৈ যাবলৈ আৰম্ভ কৰে গতিকে তেনেকৈ আপোনালোকৰ এই কঁকালৰ বিষ হ'ব পাৰে এইবিলাকে হৈছে মেইন কাৰণ আৰু প্ৰেগনেঞ্চিৰ ক্ষেত্ৰতো কিন্তু কঁকালৰ বিষ হয় এই কথাটো আপোনালোকে মনত ৰাখিব গৰ্ভৱতী মাতৃবিলাকৰ কিন্তু এই কঁকালৰ বিষ হয় তাৰ কাৰণ এইটোৱে যে মহিলাগৰাকী যেতিয়া প্ৰেগনেণ্ট হ'ব লাহে লাহে তেওঁৰ প্ৰায় 8-10 কেজি ওজন বাঢ়ি যায় যাৰ কাৰণে কঁকালৰ ওপৰত কি হয় ভিৰ পৰে আৰু ভিৰ পৰাৰ কাৰণে কঁকালৰ সেই জইণ্টবিলাকৰ ওপৰত বা মাংসপেশীখিনিৰ ওপৰত জোৰ পৰে যাৰ কাৰণে কঁকালৰ বিষ হয় আৰু এই ডেলিভাৰী হোৱাৰ পিছত এই বিষটো কিন্তু ঠিক হৈ যায় কিছুদিন পিছত ঠিক হৈ যায় চ' ইয়াৰ চিকিৎসাবিলাকৰ কথা মই আলোচনা কৰি আছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকি চ' এই বস্তুটো মই আৰু এবাৰ আপোনালোকক ভালকৈ দেখুৱাই দিছোঁ মই যে ক'লোঁ যে আমাৰ হাড়ৰ টুকুৰাবিলাকৰ মাজত কিছুমান ডিছ থাকে যাতে ইটোৱে আনটোৰ লগত আমাৰ ঘঁহুনি নাখায় সেইটো কাৰণে এইবিলাক ডিছবিলাক থাকে এই আমাৰ যে আছে একদম মূৰৰ পৰা আৰম্ভ কৰি কঁকালৰ এই তললৈকে আপোনালোকে আঙুলিৰে গম পাব আমাৰ জুং এটা বস্তু আছে আমাৰ টপিনাৰ দুইখন টপিনাৰ মাজত এইটো কক্সিক্স বুলি কয় ইয়ালৈকে আমাৰ এই বস্তুবিলাকৰ মাজত দেখিছেনে আপোনালোকে ডিছ থাকে এই জইণ্টবিলাকৰ মাজত যেতিয়া সমস্যাবিলাক আহি পৰে বা এই জইণ্টবিলাকৰ ওচৰে পাজৰে থকা মাংসপেশীৰ ওপৰত যেতিয়া কিছু সমস্যা আহি পৰে তেতিয়া আমাৰ এই বিষবিলাক আৰম্ভ হয় অৰ্থাৎ কঁকালৰ ক্ষেত্ৰত কঁকালৰ বিষ হ'ব পিঠিৰ ক্ষেত্ৰত পিঠি বা অন্য ঠাইত বেলেগ বেলেগ হ'ব গতিকে আমি কঁকালৰ বিষৰ কথা কৈছোঁ আজি আমি এই কঁকালৰ কথাতে সীমাবদ্ধ থাকিম গতিকে মেইন কথাটো হ'ল যে আমাৰ কেতিয়াবা কি হয় মই যে ক'লোঁ এই ডিছবিলাক কি হয় শ্লিপ হৈ যায় শ্লিপ হৈ গ'লে কি হ'ব এই বস্তুবিলাক হয়তো ইফালে ওলাই যাব পাৰে গতিকে তেনেকুৱা হ'লে কি হ'ব আমাৰ এইখিনিৰ মাজেৰে কি হয় এডাল স্পাইনেল কৰ্ড যে আছে আমাৰ মূৰৰ পৰা তললৈকে এডাল কৰ্ড আহে এডাল আমাৰ নাৰ্ভাছ ছাপ্লাইবিলাক ইয়াৰ মাজেৰে আহে গতিকে এই ডিছখন যেতিয়া বাহিৰ ফালে ওলাই আহিব আমাৰ নাৰ্ভৰ মাজত লাগিব পাৰে নাৰ্ভত লাগিলে আমাৰ পেইন হৈ যাব গতিকে আমি কিছু ক্ষেত্ৰত আমি মেনেজ কৰিব পাৰোঁ মানে 100 জনৰ ভিতৰত 99 জনক আমি মেনেজ কৰিব পাৰোঁ কিন্তু একজনক আমি হয়তো অপাৰেশ্যন কৰিব লাগিব পাৰে গতিকে আমি অপাৰেশ্যন নকৰাকৈ কেনেকৈ মেনেজ কৰিম সেই কথাটো আপোনালোকৰ লগত আলোচনা কৰি আছোঁ চ' বন্ধুসকল আমি এই ট্ৰিটমেণ্টৰ কথা আলোচনা কৰাৰ আগতে কি ঔষধ খাব লাগিব সেইখিনি কৰাৰ ঠিক আগতে আপোনালোকক ৰিস্ক ফেক্টৰৰ কথাটো কৈ দিছোঁ আৰু প্ৰিভেনশ্যন কেনেকৈ এই বেমাৰটো নোহোৱাকৈ ৰাখিম সেই কথাটো মই আপোনালোকক কৈ দিলোঁ যে অকুপেশ্যনেল এক্টিভিটি মই যে ক'লোঁ যে খুব যদি আপোনাৰ কঁকালৰ বিষ হৈ থাকে গধুৰ বস্তু ৰঙা আপুনি বা আগফালে হালি যোৱা এই এনেকুৱা ধৰণৰ কাম আপুনি কেইদিনমানৰ কাৰণে বন্ধ কৰি দিব লাগিব আৰু যেতিয়া আপোনালোকৰ এই বেমাৰটো ভাল হ'ব তেতিয়া আকৌ লাহে লাহে আপোনালোকে আৰম্ভ কৰিব পাৰে আৰু প্ৰেগনেঞ্চিৰ ক্ষেত্ৰত মই ক'লোঁ যে প্ৰেগনেঞ্চিৰ ক্ষেত্ৰত এইটো হ'ব আৰু ডেলিভাৰী হোৱাৰ ক্ষেত্ৰত পিছত কিন্তু লাহে লাহে ঠিক হৈ যাব আৰু যদি কাৰোবাৰ চেডেণ্টাৰী লাইফষ্টাইল আছে খুব এলেহুৱা মানুহ কাম বন নকৰে খালি বহি থাকে খাই থাকে তেনেকুৱা মানুহৰ কিন্তু এই বেমাৰবিলাক খুব বেছিকৈ হয় আৰু প'ৰ ফিজিকেল ফিটনেছ বোলা বস্তুৱেই নাই মানুহজনৰ সেই ক্ষেত্ৰতো তেনেকুৱা হয় যিবিলাক মানুহে খুব বেছিকৈ কাম কাজ কৰি থাকে তেওঁলোকৰ এই জইণ্টবিলাক খুব মজবুত হয় সেই ক্ষেত্ৰত তেওঁলোকৰ কঁকালৰ বিষ হোৱাৰ চান্স খুব কম থাকে কিন্তু তেওঁলোকৰো কিন্তু হয় আপোনালোকে ভাবিব পাৰে মই ইমান কাম কৰোঁ কোদাল বাঢ়ি থাকোঁ অমুক কৰোঁ তমুক কৰোঁ মোৰো হ'ল দেখোন হ'ব পাৰে যদি জোৰ পৰি যায় হৈ যাব পাৰে কিন্তু সেইবিলাক মানুহৰ যিবিলাকে খুব বেছিকৈ ফিজিকেল এক্সাৰচাইজ কৰি থাকে তেওঁলোকৰ ক্ষেত্ৰত কিন্তু কম হয় সেই কথাটো কিন্তু আপুনি জানিব আৰু ইয়াৰ লগতে জেনেটিক ফেক্টৰ এটাও থাকে কিন্তু অৰ্থাৎ মাক দেউতাকৰ যদি কঁকালৰ বিষ থাকে হয়তো ল'ৰা ছোৱালীৰো হৈ যাব পাৰে এই জেনেটিক ফেক্টৰ এটা কিন্তু থাকি যায় চ' এইখিনি হ'ল মেইন কথা আৰু এবাৰ আমি ইয়াৰ চিকিৎসাৰ কথা আলোচনা কৰিম কি ঔষধ খাব লাগিব 3 দিনত কেনেকৈ ঠিক কৰিব পাৰিব সেইখিনি কথা আলোচনা চ' মেনেজমেণ্ট অৰ্থাৎ চিকিৎসাৰ কথাটো আমি আলোচনা কৰোঁ প্ৰথম হ'ল বন্ধুসকল যদি আপোনাৰ এই কঁকালৰ বিষ হৈছে আৰম্ভ হৈছে আপুনি কাম কাজ কৰা বন্ধ কৰি দিয়ক একো কষ্টৰ কাম নকৰিব কেইদিনমান গোটেই সময় এসপ্তাহ আপুনি ৰেষ্ট লওক আৰু লগতে ফিজিকেল থেৰাপি আপোনালোকৰ ফিজিকেল থেৰাপি মানে গৰম সেক দিয়া যে আমি গৰম সেক বা হট ৱাটাৰ বেগ যে আছে গৰম পানী আমি ভিতৰত লৈ আপুনি তেনেকৈ দিব পাৰে বা আপোনালোকে ঠাণ্ডাও দিব পাৰে আইচ দিব পাৰে বা গৰম দিব পাৰে তেনেকৈ দিলেও এই বিষবিলাক বহুত উপশম হয় আৰু আমাৰ কঁকালৰ বিষ ভাল হৈ যাব পাৰে আৰু ইয়াৰ উপৰি আপুনি স্প্ৰে কৰিব পাৰে এই আমাৰ স্প্ৰে কিনিব পাৰে ভলিনি বা অমনি জেল বা এনেকুৱা ধৰণৰ যিবিলাক স্প্ৰে আছে সেই স্প্ৰেবিলাক আপুনি কৰিলেও কিন্তু বহুখিনি আৰাম পায় আৰু ইয়াৰ লগতে যদি আপুনি আৰাম নাপায় ৰেষ্ট আৰু এই ফিজিকেল থেৰাপি কৰাৰ পিছতো যদি আপুনি আৰাম নাপায় তেনেহ'লে আপুনি NSAID আইবুপ্ৰফেন 400 mg টেবলেট আৰু লগতে এটা ফেমোচিড টেবলেট আপুনি 4টা টেবলেট লৈ আহক 2 বজাৰ এটা আপুনি খাই দিয়ক এনেকৈ 2টা বা 3টা টেবলেট খালে কিন্তু আপোনালোকৰ কিন্তু ঠিক হৈ যাব সাধাৰণতে ফাৰ্মাচীত কোনো সমস্যা নোহোৱাকৈ আপোনালোকে এই টেবলেটবিলাক পাই যাব এইটো হ'ল OTC ড্ৰাগ অভাৰ দ্য কাউণ্টাৰ ড্ৰাগ ডক্টৰৰ প্ৰেছক্ৰিপশ্যন নোহোৱাকৈ আপোনালোকে এই ঔষধটো পাই যাব গতিকে 2-3টা টেবলেট খোৱাৰ পিছত যদি আপোনালোকৰ ঠিক হৈ যায় সাধাৰণতে 100 জনৰ ভিতৰত 80 জনৰে এইটো কিন্তু ঠিক হৈ যায় এই আইবুপ্ৰফেন টেবলেট ব্ৰুফেন 400 বুলি আপোনালোকে ফাৰ্মাচীত পাব লগতে ফেমোচিড 40 এটা টেবলেট 2টাৰ এটা টেবলেট খাই দিব আপোনালোকৰ 2টা বা 3টা টেবলেট খোৱাৰ পিছতে এইটো ঠিক হৈ যায় আৰু যদি নহয়
এইখিনি কৰাৰ পিছত ৰেষ্ট, ফিজিকেল থেৰাপি আৰু এইটো যে আইবুপ্ৰফেন আৰু ফেমোচিড এইকেইটা খোৱাৰ পিছতো যদি আপোনাৰ ঠিক নহয় তেনেহ'লে আপুনি মেডিকেল ট্ৰিটমেণ্ট ল'ব লাগিব। মেডিকেল ট্ৰিটমেণ্ট মানে আপুনি ডাক্তৰৰ ওচৰত যাব লাগিব, ডাক্তৰে আপোনাক ট্ৰিটমেণ্ট দিব। ডাক্তৰে কি ট্ৰিটমেণ্ট দিব সেই কথাখিনি মই আপোনালোকক কৈ আছোঁ। এইখিনি কোৱাৰ কাৰণ এইটোৱে যে মোৰ এই ভিডিঅ'বিলাক বহুতো ডাক্তৰে চায়, বহুতো মেডিকেল ষ্টুডেণ্টে চায়, সেয়েহে সকলোৰে যাতে হেল্প হয় সেইকাৰণে মই এই মেডিকেল ট্ৰিটমেণ্ট কি হ'ব পাৰে সেই কথাখিনি মই আপোনালোকক বুজাই দিছোঁ। প্ৰথম হ'ল বন্ধুসকল ইটৰিকক্সিব 90 এই টেবলেটটোৱে কিছুমানক দিয়া যায় ডেইলি দুটাকৈ 5 দিন বা 7 দিন দিলে কিন্তু এই বস্তুটো আপোনালোকৰ ঠিক হৈ যায়। বা কেতিয়াবা ইটৰিকপচিক লগতে থিঅকলচিকোচিড কম্বাইনেশ্যন থকা দুটা টেবলেট আপোনালোকক দিয়া হয়। এটা টেবলেটতে দুটা থাকে, কেতিয়াবা ছিংগুল দিব পাৰে, কেতিয়াবা দুটা থকা আপোনালোক দিব পাৰে। দিনত দুবাৰকৈ 5 দিন বা 7 দিন খালে ঠিক হৈ যাব। বা এইটো নিদিলে হয়তো এচিক্লোফেনেক বা টিজানিডিন কম্বিনেশ্যনৰ 0 MR বুলি এই টেবলেটটো পায়, এইটো আপোনালোকে পুৱা এটা ৰাতি এটা 5 দিন বা 7 দিন খালে কিন্তু আপোনালোকৰ ঠিক হৈ যাব। আৰু লগতে কেলছিয়াম টেবলেট দিয়া হয়, কাৰণ কেলছিয়ামৰ অভাৱতো আমাৰ এই বেমাৰবিলাক হোৱা দেখা যায়, সেয়ে কেলছিয়ামৰ লগতে দিয়া হয়। কেলছিয়াম ডেইলি এটাকৈ দুপৰীয়া ভাত পানী খাই উঠি এটাকৈ খাওক, আপুনি এমাহমান খোৱাৰ পিছতে আপোনালোকৰ কিন্তু ঠিক হৈ যায়। আৰু বহু ক্ষেত্ৰত কিন্তু এই কঁকালৰ বিষয়ৰ লগত আমাৰ ডিপ্ৰেশ্যনৰ এটা কানেকশ্যন থাকে, সেইকাৰণে আমি কি হয় বহুতে এণ্টি ডিপ্ৰেশ্যন প্ৰেছক্ৰাইব কৰা হয়। এণ্টি ডিপ্ৰেশ্যন বা কেতিয়াবা এণ্টি ডিপ্ৰেশ্যনৰ লগত মিথাইকোবেলামিন কম্বিনেশ্যন থকা এমিকোবেল বুলি এটা টেবলেট পায়, সেনেকুৱা আপোনালোকে ডেইলি এটা হয়তো ৰাতি আপোনালোকে এটাকৈ খাব দিব পাৰে। এনেকৈ দিয়া হয় মেডিকেল ট্ৰিটমেণ্টখিনি, এনেকৈ দিয়া হয়। চ' মেইন হ'ল বন্ধুসকল ৰেষ্ট কৰক আৰু এই গৰম খেক বা ঠাণ্ডা খেক আপোনালোকে দিয়ক বা স্প্ৰে মাৰক। আৰু লগতে এই বুৰফেন টেবলেট 2-3টামান খালে কিন্তু বেছিভাগৰে 100জনৰে 80জনৰে কিন্তু 2-3 দিনৰ ভিতৰতে কিন্তু বেমাৰটো ঠিক হৈ যায়। যদি নহয় তেনেহ'লে আপুনি এই মেডিকেল ট্ৰিটমেণ্টখিনি ল'ব লাগিব। চ' বন্ধুসকল এই একজন যে আছে অৰ্থাৎ 100জনৰ ভিতৰত 99জনৰ ঠিক হৈ যাব, এই একজনৰ হয়তো প্ৰব্লেমটো বেছি আছে, হয়তো তেওঁৰ এই ডিছটো শ্লিপ হৈ গৈছে বা নাৰ্ভত লাগি আছে, সেই ক্ষেত্ৰত হয়তো আপুনি এক্সৰে কৰিব লাগিব পাৰে বা MRI বা CT স্কেন কৰিব লাগিব পাৰে, বস্তুটো চাব লাগিব, পিকচাৰটো চাব লাগিব, কি সমস্যা হৈছে এইটো চাব লাগিব, সেইটো কৰিব লাগিব পাৰে। বা বন স্কেন বা EMG ইলেক্ট্ৰমায়োগ্ৰাফি কৰিব লাগিব পাৰে। গতিকে সেইখিনি কৰি পেলাই আপোনাক বিশেষ ট্ৰিটমেণ্ট দিব লাগিব পাৰে। কিছুমান ক্ষেত্ৰত কি কৰিব অপাৰেশ্যনো লাগিব পাৰে। গতিকে অপাৰেশ্যন কৰি যদি শ্লিপ আছে শ্লিপখিনি ঠিক কৰিব, এনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট 100জনৰ ভিতৰত এজনক ট্ৰিটমেণ্টটো অলপ ডিফিকাল্ট হ'ব পাৰে, বাকী কিন্তু 99জনৰে কিন্তু এই মেডিকেল যিখিনি চিকিৎসাৰ কথা ক'লোঁ এইখিনি ট্ৰিটমেণ্টৰ ভিতৰতে ঠিক হৈ যায়।